অসমত অসমীয়া পিছত আহিছিলে, মিয়াসকল আগত আহিছিলে। মিয়াৰ ভোট চুৰি কৰিব খুজিছো। মিয়াবিলাকেতো ইয়াৰ নিয়মতে ভোট দিব পাবই নালাগে, তেওঁলোকে বাংলাদেশতে ভোট দিব লাগে। তেওঁলোকে যাতে অসমত ভোট দিব নোৱাৰে তাৰ আমি ব্যৱস্থা কৰিছো, কিন্তু এইটো অকণমান প্ৰিলিমিনাৰী। SIR যেতিয়া আহিব, অসমতো এতিয়া SIR অহাই নাই, তেতিয়া মিয়া ভোট 4-5 লাখ কাটিব লাগিব। নমস্কাৰ, এই মুহূৰ্তত আগবঢ়াইছো দিনটোৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ আৰু এনেধৰণৰ খবৰ নিতৌ পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো আগলৈ শ্বেয়াৰ কৰি দিব। প্ৰথমটো খবৰ মাজত আগবাঢ়িছো। মিত্ৰতা ভংগ, বিৰোধী ঐক্য মঞ্চৰ পৰা বাহিৰ হ'ল ৰাইজৰ দল। মিত্ৰতা ভংগ হ'ল আৰু বিৰোধী ঐক্য মঞ্চৰ পৰা বাহিৰ ৰাইজৰ দলক একাষৰীয়া কৰিলে কংগ্ৰেছে। বিৰোধীৰ মিত্ৰতাত আজিয়েই লাগিব চূড়ান্ত মোহৰ। ৰাইজৰ দলৰ বাহিৰে আন সকলো দলেই থাকিব মিত্ৰতাত। APCCৰ সভাপতি গৌৰৱ গগৈৰ উপস্থিতিৰ বিশেষ বৈঠকত উপস্থিত থাকিব SJP, CPI, CPIM, APHLCৰ নেতৃত্ব। সমষ্টি বুজাবুজিক লৈ আজি হ'ব চূড়ান্ত সিদ্ধান্ত। বিয়লি 3 বজাত 30 বজাত উমৈহতীয়া সংবাদ মেলৰ সম্ভাৱনা। আগবাঢ়িছো পৰৱৰ্তী খবৰ মাজলৈ। জুবিন গাৰ্গৰ ন্যায় তদন্তক লৈ ফাষ্ট ট্ৰেক বিচাৰ সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ মন্তব্য। এজন অভিযুক্তক জামিন দিয়া নাই। জুবিন গাৰ্গৰ ন্যায় তদন্তক লৈ ফাষ্ট ট্ৰেক আদালত গঠন কৰা সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ ডাঙৰ মন্তব্য। বৰ্তমানৰ ন্যায়াধীশজনে এজন অভিযুক্তক জামিন দিয়া নাই। ফাষ্ট ট্ৰেক আদালতত যোৱাৰ লগে লগে যদি অভিযুক্তসকলে জামিন লাভ কৰে তেতিয়া কি হ'ব? ফাষ্ট ট্ৰেকত দিয়া সন্দৰ্ভত গৰিমা গাৰ্গৰ সৈতে কথা পাতি লোৱা হ'ব সিদ্ধান্ত। তদন্ত লেহেমীয়া হ'লেও এটা অভিযুক্তই জামিন লাভ কৰা নাই। 4 পৰা 5 মাহ ধৰি শ্যামকানু মহন্ত, সিদ্ধাৰ্থ শৰ্মা, শেখ জ্যোতি গোস্বামী, অমৃতপ্ৰভা মহন্ত আদি জেলতেই আছে। এটা অভিযুক্ত জেলৰ পৰা ওলাব পৰা নাই। যিসকলে এই কথাটো কৈ আছে তেওঁলোকে ৰাজনৈতিক দৃষ্টিকোণেৰে চাই। জুবিনৰ প্ৰতি কোনো মৰম নাই, তেওঁলোকৰ ৰাজনীতি কৰাটোৱে মূল উদ্দেশ্য। যদি নিৰ্বাচনৰ পিছত ওলাই আহে তেন্তে ভাল উকিল নিদিয়ে কিয়? জীৱনত জুবিন গাৰ্গৰ লগত অখিল গগৈক দেখিছিল নেকি বুলি মন্তব্য। জুবিনক লৈ ৰাজনীতি কৰা সকলৰ মোৰ ওপৰত বিশ্বাস নাই, তেওঁলোকক মই একো কৰিব নোৱাৰো। এই মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। আগবাঢ়িছো পৰৱৰ্তী খবৰ মাজলৈ। মিয়া আমাৰ শত্ৰু নহয়, কোনো মিয়া মানুহৰ লগত আমাৰ শত্ৰুতা নাই। মিয়া মানুহৰ লগত আমাৰ শত্ৰু কোনো ধৰণৰ একোৱে সমস্যাই নাই বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ। মিয়া মানুহে ভাৰত মাতা কি জয় বুলি ক'ব পাৰে। ভাৰত মাতা কি জয় বুলি ক'লেও আমাৰ আপত্তি নাই, কিন্তু আমাৰ শত্ৰু মিয়াৰ কাৰণবোৰহে। আমাৰ সমস্যা মিয়াৰ লাভ জেহাদক লৈ, আমাৰ সমস্যা মিয়াৰ মাটি দখলক লৈ। আমাৰ সমস্যা সম্পূৰ্ণ বেলেগ। লাভ জেহাদ বন্ধ হ'ব লাগিব, বাল্য বিবাহ বহু বিবাহ বন্ধ হ'ব লাগিব, ভূমি জেহাদ বন্ধ হ'ব লাগিব। 10টা নিয়ম মানি চলক মিয়াই। আমি মিয়াৰ বিৰুদ্ধী নহয়। ডাঙৰ মন্তব্য ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। আগবাঢ়িছো পৰৱৰ্তী খবৰ মাজলৈ। ভাৰতলৈ বন্ধুত্বৰ হাত ইৰাণৰ। ভাৰতৰ বাবে সদায় খোলা থাকিব ষ্ট্ৰেইট অফ হৰমুজ। আমেৰিকা ইজৰাইলৰ বিৰুদ্ধে নতুন যুঁজ আৰম্ভ কৰিলে ইৰাণে। ষ্ট্ৰেইট অফ হৰমুজ আমেৰিকা ইজৰাইলৰ বাবে বন্ধ কৰিলে ইৰাণে। আমেৰিকা, ইজৰাইল আৰু ইউৰোপ সহযোগী দেশৰ বিৰুদ্ধে নিষেধাজ্ঞা। হৰমুজ জলদ্বীপত প্ৰৱেশ কৰিব নোৱাৰিব আমেৰিকা ইজৰাইলৰ জাহাজ। হৰমুজ জলদ্বীপত US ইজৰাইলৰ জাহাজ দেখিলেই কৰা হ'ব ধ্বংস। অৱশ্যে ইৰাণৰ পৰা ভাৰতলৈ আহিছে সুখবৰ। আৰু ভাৰতৰ বাবে সদায় খোলা থাকিব ষ্ট্ৰেইট অফ হৰমুজ। ভাৰতৰ বাবে ষ্ট্ৰেইট অফ হৰমুজ বন্ধ নকৰে ইৰাণে। বন্ধু ৰাষ্ট্ৰ হিচাপে ভাৰতৰ বাবে ইৰাণে খোলা ৰাখিব হৰমুজ জলদ্বীপ। ভাৰতক তেলৰ সংকটৰ পৰা মুক্ত কৰিলে ইৰাণে। আগবাঢ়িছো পৰৱৰ্তী খবৰ মাজলৈ। বিজেপি মিত্ৰজোঁটত প্ৰচণ্ড আঘাত। অগপ এৰিলে কোষাধ্যক্ষ জয়ন্ত সাউণ্ডে। নিৰ্বাচনৰ পূৰ্বে বিজেপি মিত্ৰজোঁটত প্ৰচণ্ড আঘাত। অগপৰ কোষাধ্যক্ষ জয়ন্ত সাউণ্ডৰ দল ত্যাগ। ৰঙানদী সমষ্টিৰ টিকট প্ৰত্যাশী আছিল জয়ন্ত সাউণ্ড। অগপ ত্যাগৰ পাছতেই কংগ্ৰেছত যোগদানৰ সম্ভাৱনা। কংগ্ৰেছৰ পৰা ৰঙানদী সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা। ৰঙানদী বিজেপিয়ে অগপক এৰি নিদিয়াৰ পিছতে এই সিদ্ধান্ত। ৰঙানদীত বিজেপিয়ে প্ৰক্ষেপ কৰিছে ঋষিৰাজ হাজৰিকা। জয়ন্ত সাউণ্ডে দীৰ্ঘদিন ধৰি ৰঙানদীত চলাইছিল কুচকাৱাজ। আগবাঢ়িছো পৰৱৰ্তী খবৰ মাজলৈ। চৰকাৰী ঘৰৰ তালিকাত সোমাইছে হাজাৰ হাজাৰ ভুৱা হিতাধিকাৰী। জিলাই জিলাই ভুৱা হিতাধিকাৰী তালিকা প্ৰস্তুত। কেঁচা ঘৰৰ ভুল তথ্য দিয়াসকল সাৱধান হওক। চৰকাৰী পকী ঘৰ তালিকাত সোমাইছে বহু ভুৱা হিতাধিকাৰীৰ নাম। কেঁচা ঘৰ থাকিলেহে পাব পকী ঘৰ। জীৱিকা সখীয়ে পঞ্চায়ত গ্ৰাম উন্নয়ন বিভাগক বিহু দেখুৱাইছে। গোহালিৰ ফটো মাৰিও যধে মধে হিতাধিকাৰী বঢ়াইছে সংখ্যা। গাঁও পঞ্চায়তক শুদ্ধ তালিকা দিয়াৰ আহ্বান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ। দুৰ্নীতি কৰাসকলৰ বিৰুদ্ধে কঠোৰ হ'ব চৰকাৰ। আগবাঢ়িছো পৰৱৰ্তী খবৰ মাজলৈ। নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন বাকী। বিজেপি যোগদানৰ ঢৌ দেখি হাহাকাৰ কংগ্ৰেছত। মৰিয়নিৰ শ শ লোকে এৰিলে কংগ্ৰেছ। নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন বাকী থকাৰ অৱস্থাত কংগ্ৰেছত হাহাকাৰ অৱস্থা। বিজেপি যোগদানৰ ঢৌ দেখি বুকু কঁপিছে কংগ্ৰেছ নেতাৰ।
মৰিয়নিত সকলোকে একেদিনাই এৰিলে কংগ্ৰেছ কেন্দ্ৰীয় মন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটাৰ উপস্থিতিত বিজেপিৰ বিশাল যোগদান কাৰ্যসূচী একেদিনাই মৰিয়নিৰ বিভিন্ন প্ৰান্তত কেইবাটাও যোগদান কাৰ্যসূচী বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ জিন্দাবাদ ধ্বনি দি শ শ পুৰুষ মহিলাৰ বিজেপিত যোগদান আগবাইছো পৰৱৰ্তী খবৰ মাজলৈ জুম্মা নামাজৰ দিনা হিমন্ত বিশ্ব শৰ্মাক উপহাৰ নিৰ্বাচন খেলিবলৈ মুছলমান সমাজে দিলে 11,111 টকা আৰু পবিত্ৰ ৰমজান মাহৰ মাজতে মুখ্যমন্ত্ৰীলৈ বিশেষ অফাৰ জুম্মা নামাজৰ দিনা হিমন্ত বিশ্ব শৰ্মাক ডাঙৰ উপহাৰ মুখ্যমন্ত্ৰীক নিৰ্বাচন খেলিবলৈ ধন দিলে মুছলমান সমাজে আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক 11,111 টকা দিলে মুছলমান সমাজে নিৰ্বাচনী পুঁজি লৈ ধন আগবঢ়ালে মুছলমান সমাজে নাহৰকটীয়াত মুখ্যমন্ত্ৰীক লগ কৰিবলৈ আহিল হাজাৰ হাজাৰ মুছলমান হাজাৰ হাজাৰ মুছলমান পুৰুষ মহিলাৰ মুখ্যমন্ত্ৰীলৈ উপহাৰ দিন হাজিৰা কৰা মিস্ত্ৰীৰ কাম কৰা লোকে দিলে ধন উপহাৰ পোৱাৰ পিছতে প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অসমীয়া মুছলমান সমাজ আমাৰ লগত মুছলমান সমাজে দোৱা কৰক আমাৰ বাবে পবিত্ৰ ৰমজান মাহৰ মাজতেই মুখ্যমন্ত্ৰীলৈ বিশেষ উপহাৰ মুছলমান লোকৰ আগবাইছো পৰৱৰ্তী খবৰ মাজলৈ যোৰহাট সমষ্টিত সাধাৰণ পৰিয়ালৰ প্ৰাৰ্থীয়েহে কৰিব প্ৰতিদ্বন্দ্বিতা মুখ্যমন্ত্ৰীৰ বৃহৎ মন্তব্য বিধানসভা নিৰ্বাচনত পবিত্ৰ মাৰ্ঘেৰিটাই প্ৰতিদ্বন্দ্বিতা কৰাৰ প্ৰস্তাৱ বিজেপিয়ে লোৱাই নাই যোৰহাটত পবিত্ৰ মাৰ্ঘেৰিটাই গৌৰৱ গগৈৰ বিৰুদ্ধে যুঁজত নমাৰ প্ৰয়োজনেই নাই যোৰহাটত বহু সাধাৰণ ঘৰৰ সাধাৰণ পৰিয়ালৰ সাধাৰণ প্ৰাৰ্থী আছে ৰাজ্যৰ জনপ্ৰিয় বহু নেতা আছে যোৰহাটত গৌৰৱ গগৈৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিব স্থানীয় প্ৰাৰ্থীয়ে বিধানসভা নিৰ্বাচনত যোৰহাট সমষ্টিৰ পৰা বিজেপিৰ প্ৰাৰ্থী সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ ডাঙৰ মন্তব্য আগবাইছো পৰৱৰ্তী খবৰ মাজলৈ যুদ্ধ কৰি ক্লান্ত হৈ পৰিছে ডোনাল্ড ট্ৰাম্প আৰম্ভ কৰিলে তন্ত্ৰ মন্ত্ৰ যুদ্ধ কৰি ক্লান্ত হৈ পৰিছে ডোনাল্ড ট্ৰাম্প হোৱাইট হাউচৰ পৰা ৰিলছ এটা বিশেষ ভিডিঅ' ট্ৰাম্পে যুদ্ধ আৰম্ভ কৰি এতিয়া কৰিছে প্ৰাৰ্থনা বিভিন্ন প্ৰান্তৰ পৰা আহিছে ধৰ্মগুৰু তথা পাদৰী ট্ৰাম্পৰ ওপৰত হাত থৈ আবৃত্তি কৰিলে প্ৰাৰ্থনা এয়া কোনো যাদু মন্ত্ৰ আৰম্ভ কৰা বুলি একাংশৰ দাবী খ্ৰীষ্টান নেতাৰ এটা দলক আতিথ্যৰে আৰম্ভ যুদ্ধত জয়ী হোৱাৰ প্ৰাৰ্থনা নিজৰ ওপৰত সুৰক্ষা বিচাৰি ট্ৰাম্পে কৰিছে প্ৰাৰ্থনা আশীৰ্বাদ আৰু শক্তি প্ৰদান কৰিবলৈ হাত ৰাখি কৰা হয় প্ৰাৰ্থনা যুদ্ধত বৃহৎ লোকচানৰ সন্মুখীন আমেৰিকা ইৰাণৰ ওপৰত আক্ৰমণৰ প্ৰথমটো দিনত 779 মিলিয়ন ব্যয় আৰু অৰ্থাৎ প্ৰায় 6,900 কোটি টকা খৰচ কৰিছে আমেৰিকাই যুদ্ধ এমাহ বা তাতকৈও অধিক চলিব বুলি ট্ৰাম্পৰ ঘোষণা কেৱল এয়াৰক্ৰাফ্ট কেৰিয়াৰ নামত প্ৰতিদিনে ব্যয় 58 কোটি টকা যুদ্ধৰ প্ৰস্তুতিৰ বাবে খৰচ হৈছিল 5,556 কোটি আগবাইছো পৰৱৰ্তী অৰ্থাৎ শেষৰটো খবৰ মাজলৈ আজি অন্তিম দিন ৰাইজৰ দলে বিচৰা আসন নিদিলে ভংগ হ'ব মিত্ৰতা অখিল গগৈৰ মন্তব্য কংগ্ৰেছৰ সৈতে এতিয়ালৈকে মিত্ৰতা চূড়ান্ত সিদ্ধান্ত হোৱা নাই ৰাইজৰ দলৰ গৌৰৱ গগৈ আৰু জিতেন্দ্ৰ সিঙলৈ প্ৰেৰণ কৰা চিঠিৰ উত্তৰ এতিয়াও লাভ কৰা নাই অখিল গগৈ চিঠিৰ উত্তৰ অহা নাই বাবে মিত্ৰতাত আবদ্ধ হ'ব পৰা নাই 15খন আসন দাবী কৰি পত্ৰ প্ৰেৰণ কৰিছিল অখিল গগৈ ইয়াৰ বিপৰীতে কংগ্ৰেছে মাত্ৰ 13খন আসন দিছে ৰাইজৰ দলক এই 13খনো ৰাইজৰ দলৰ পছন্দৰ আসন নহয় বাবে মিত্ৰতাত বাধা কংগ্ৰেছে দিয়া 4খন আসন ৰাইজৰ দলৰ পছন্দৰ আজিৰ দিনটোলৈকে বাদ চাব অখিল গগৈ আৰু 12খন পছন্দৰ আসন পালেহে মিত্ৰতাত মান্তি হ'ব ৰাইজৰ দলৰ দাবী মানি নললে মিত্ৰতাত নাথাকে অখিল গগৈ ঢিং নাও বৈছা ডিমো আদি কেইবাটাও সমষ্টি উদাহৰণ দি অখিল গগৈ কৰিলে আসনৰ অংক কংগ্ৰেছৰ সৈতে এতিয়ালৈকে মিত্ৰতা চূড়ান্ত সিদ্ধান্ত হোৱা নাই ৰাইজৰ দলৰ